হেল্ল' গাইজ সকলোকে ভিডিঅ'টোলৈ ৱেলকাম। মই এটা মাইক অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টৰ পৰা। আজি ফাইনেলি আহি পালে। মোৰ মোবাইলত অলপ অসুবিধা হৈ আছিল চাউণ্ড ৰেকৰ্ডিঙৰ ক্ষেত্ৰত, সেইকাৰণে মই বহুত দিন হ'ল ভিডিঅ'ত ভালকৈ দিব পৰা নাছিলোঁ। তেন্তে আজি মাইকটো আহি গ'ল। আজি মই খুলি চেক কৰি চাম কেনেকুৱা কাম দি আছে। তেন্তে বলক আপোনালোকে ভিডিঅ'টো চাব। আনবক্সিঙৰ ভিডিঅ'হে আৰু আজিৰ এইটো ভিডিঅ'। তেন্তে বলক চাওঁ আজিৰ এই যিটো মাইক মই অৰ্ডাৰ দিলোঁ কেনেকুৱা হয়। তেন্তে এইটো হৈ গ'ল। কুপন কোড এটা কুপন কোড পাইছোঁ। তাৰপিছত এইটো মাইক TRC বেগ আছে, পলিথিন এটা আছে। তেন্তে দেখা পাই আছে আপোনালোকে এই মাইকটো। মই খুলি দেখাই দি আছোঁ কিমান দীঘল। ঠিকে আছে। দেখা পাই আছে আপোনালোকে মাইক। এইটো বৰ্তমান আপোনালোকে শুনা পাই আছে। বৰ্তমান যিটো শব্দ ওলাই আছে এইটো মোবাইলেৰে কৰা। এতিয়া আমি আপোনালোকৰ এই হেডফোনটো লগাই চাউণ্ডটো ৰেকৰ্ড কৰি দেখাম। বৰ্তমান যিটো আপোনালোকে শব্দ শুনা পাই আছে এই শব্দটো মাইকৰ জৰিয়তে কৰা হয়। তেন্তে আপোনালোকে দেখা পাই আছে কেনেকুৱা। দেখা পালে এইটো মাইক বৰ্তমান মই মোবাইলৰ কেমেৰাৰে কৰি আছোঁ। আৰু এইটো পেকেট, এইটো দাম বেছি নহয়। এই মাইকটোৰ মাত্ৰ আপোনাৰ চাই লওঁ কিমান দাম। 242 হয়, অনলি 242 টকা হয় এই মাইকটোৰ। যদিও আপোনালোকে এনেকুৱা এটা মাইক যদি আপোনালোকে বিচাৰে কম দামত এটা ভাল মাইক, তেন্তে আপোনালোকে এইটো ল'ব পাৰে। যদি আপোনালোকে জানিব বিচাৰে এই মাইকটোৰ কোম্পানী কি, লিংকটো যদি বিচাৰে তেন্তে কমেণ্ট কৰি জনাব পাৰে, মই দি দিম বাৰু। তেন্তে ভিডিঅ'টো এইখিনি আছিল। আপোনালোকে যদি ভাল পালে লাইক কৰিব, আৰু যদি এই মাইকটোৰ বিষয়ে জানিব বিচাৰে তেন্তে কমেণ্ট কৰি জনাব। ধন্যবাদ।